ছয় হয় মোৰ আপোনাৰ খৰচ পাতি কৰি মেলি আপোনাৰ 1 লাখ 1.5 লাখমান ৰখে গ'ল। পরিচয়টো ক'ব। হয়, মোৰ নাম শ্ৰী হিৰকজ্যোতি ৰাজগুৰু হয়। মোৰ ঘৰ হাবি বঙাবাৰী চুবুৰী গোঁসাই চুবুৰী হয়। আৰু ডিষ্ট্ৰিক্ট কি পৰে আপোনাৰ? ডিষ্ট্ৰিক্ট মৰিগাঁও। আপোনাৰ ইয়াত ফাৰ্মত এতিয়া আপোনাৰ কেইটা গাহৰি আছে? ফাৰ্মত টোটেল পোৱালি লৈ আপোনাৰ 40টামান হৈ যাব। আৰু এইটো কি প্ৰজাতিৰ হয়? এইটো য়ৰ্কশ্বাই হয়। অকল য়ৰ্কশ্বাই আছে নেকি? আপুনি এই গাহৰি ফাৰ্মখন দিয়া কিমান বছৰ হ'ল? ফাৰ্মখন দিয়া 1.5 বছৰ আনি হৈছে। 1.5 বছৰ 2 বছৰ। আৰু এই আপোনাৰ 1.5 বছৰত আপুনি প্ৰতিপালন কৰোঁতে কিবা অসুবিধা পাইছে নেকি বাৰু? নাই অসুবিধা পোৱা এতিয়ালৈ। আৰু কিবা বেমাৰ আজাৰ হোৱা দেখিছে নেকি? নাই নাই। আৰু আপুনি গাহৰিক বহুত কষ্ট পোৱা এনেকৈ হেৰি চেৰি হয় আৰু? হয়, আপুনি ট্ৰিটমেণ্ট কৰিলে ভাল হৈ যায়। তেতিয়া কি কৰে আপুনি এতিয়া যদি কষ্ট পায় বা কিবা হয় তেনেহ'লে কি কৰে আপুনি? মলম চলম আছে, হেৰি কৰোঁ, তাৰপিছত নহ'বা ভেটেনেৰি ডাক্তৰক মাতোঁ। হয়, আৰু আপুনি গাহৰিক কি খুৱায়, কি দানা খুৱাই আছে? মানে নামটো কৈ দিব নেকি? গডৰেজ ফিট খুৱায় নেকি? তাৰ বাহিৰে কিবা খুৱায় নেকি? তাৰ বাহিৰে। আৰু সোনকালে ডাঙৰ কৰিবলৈ কিবা বেলেগ টিপছ আছে নেকি বাৰু? আপোনাৰ কেলছিয়াম চেলছিয়াম খুৱাব লাগিব। কেলছিয়াম খুৱাব লাগিব। আৰু আপুনি এই ফাৰ্মখন কিমান টকাৰ পৰা আৰম্ভ কৰিছিলে? মই ফাৰ্মখন কৰিছিলোঁ প্ৰথম মই 3টা 4টা আনিছিলোঁ। হয়, 4টা আৰু ঘৰটো। হয়, মিনিমাম 30,000 টকা। 30,000 টকাৰ পৰা ষ্টাৰ্টিং কৰিছিলে। তেতিয়া আপোনাৰ মানে গাহৰি আছিলে কেইটা? মোৰ আছিলে 4টা। 4টা? 4টা। 4টা গাহৰি কি কি মানে কেইটা মতা আছিলে, কেইটা মাইকী আছিলে? মোৰ মাইকী 3টা আছিলে, মতা 1টা আছিলে। পৰা মানে উৎপাদন কৰি আপুনি কেইটা হ'লগৈ এতিয়া টোটেল? এতিয়া মোৰ 40 হৈছে। অলপ পোৱালি নেক্সট ইয়াৰ আগৰ কোটা বেচিলোঁ মই। হয়, বাকী এইখিনি আছে আৰু। আৰু এতিয়া এই ফাৰ্মখনৰ পৰা আপুনি কিমান টকা মানে বছৰি ইনকাম কৰিছে? বছৰি হয় মোৰ আপোনাৰ খৰচ পাতি কৰি মেলি আপোনাৰ 1 লাখ 1.5 লাখমান ৰখে গ'ল। 1.5 লাখ? হয়। আৰু এটা গাহৰিক আপুনি কিমানকৈ দানা খুৱায়? মই এতিয়া আপোনাৰ চাওক, যদি সৰু হৈ আছে মাকৰ গাখীৰ এৰা সময়ত, হয়, এৰাৰ পিছতে মিনিমাম এটা গাহৰিক মই সৰু হৈ থাকোঁ 1 কেজিমান দিওঁ। হয়, তাৰপিছত যেতিয়া বাঢ়ি বাঢ়ি গৈ থাকিব ষ্টেপ দি তাত দানা বহাই যাওঁ। ডাঙৰবিলাকক যোনবিলাক মাদা আছে, হয় হয়, মাক সিহঁতক অলৰেডি 3 কেজি দানা দিওঁ। 3 কেজি? হয়, যদি পোৱালি লগত থাকে তেতিয়া 5 কেজি দিওঁ। হয়, এবাৰত নে কেইবাৰকৈ খুৱাই? এবাৰ দিওঁ। এবাৰকৈ? এবাৰ দিওঁ। দিনটোত কেইবাৰ খুৱায় আহাৰ? দিনটোত মই এবাৰ দিওঁ। এবাৰে দিয়ে? এবাৰ দিওঁ। কিমান টাইমত দিয়ে? এইটো ভাতি গৰম দিন হ'লে ঠিক বেলি যোৱাৰ পিছত দিওঁ। হয়, ঠাণ্ডা দিন হ'লে বাৰু 10-15টা। আৰু আপোনাৰ নেক্সট প্লেনিং কি ভাবিছে আপুনি? নেক্সট প্লেনিং ফাৰ্মখন বঢ়াওঁ। আৰু বেলেগ প্ৰজাতি কিবা আনিম বুলি ভাবিছে নেকি? মই আনিম আৰু বেলেগ, হেমছাই হেমছাই আনিম বুলি ভাবিছোঁ। হেমছাই ডিৱক আনিম বুলি ভাবি আছোঁ। দাদাক আজিলৈ ধন্যবাদ জনালোঁ আমাৰ চেনেলৰ তৰফৰ পৰা। দাদা আৰু আগুৱাই যাওক। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ। জয় অসম। জয় অসম।